নমস্কাৰ বিয়লি খবৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াকা এই মুহূৰ্তত ব্ৰেক ব্ৰেক নিউজ গৰমৰ বাবে মহানগৰী বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে 24ৰ পৰা 27 ছেপ্টেম্বৰলৈ গুৱাহাটীত বন্ধ হ'ব সকলো বিদ্যালয় গৰমৰ বাবে অসুস্থতা অনুভৱ কৰিলে বহু ছাত্ৰ-ছাত্ৰীয়ে অভিভাৱকৰ আহ্বানৰ পাছতে বন্ধ ঘোষণা কৰিছে বিদ্যালয়সমূহ ব্ৰেকিং নিউজ গৰমৰ বাবে মহানগৰী বিদ্যালয় বন্ধ ঘোষণা কৰিছে 24ৰ পৰা 27 ছেপ্টেম্বৰলৈ বন্ধ ৰখা হ'ব সকলো বিদ্যালয় গুৱাহাটীত সকলো বিদ্যালয় বন্ধ কৰাৰ কথা ঘোষণা কৰা হৈছে গৰমৰ বাবে অসুস্থতা অনুভৱ কৰিছে বহু ছাত্ৰ-ছাত্ৰী আৰু তাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অভিভাৱকৰ আহ্বানৰ পিছতে বন্ধ ঘোষণা কৰা হৈছে বিদ্যালয়সমূহ বন্ধ থাকিব চৰকাৰী বেচৰকাৰী সকলো বিদ্যালয় 24ৰ পৰা 27 তাৰিখলৈকে সকলো শিক্ষানুষ্ঠান বন্ধ ৰখাৰ ঘোষণা কৰা হৈছে 24ৰ পৰা 27 ছেপ্টেম্বৰলৈ বন্ধ হ'ব সকলো শিক্ষানুষ্ঠান চৰকাৰী বেচৰকাৰী সকলো বিদ্যালয় বন্ধ ৰখা হ'ব 24ৰ পৰা 27লৈ আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক হীৰক জ্যোতি মালাকাৰৰ সৈতে হীৰক আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে বন্ধ ঘোষণা কৰা হৈছে 24ৰ পৰা 27 তাৰিখলৈকে বিদ্যালয়সমূহ কিন্তু বহু বিদ্যালয়ত এতিয়াও পৰীক্ষা চলি আছে গতিকে কি সিদ্ধান্ত লৈছে পৰীক্ষা হ'ব নে পিছুৱাই দিব কি কৰা হ'ব চব এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰ যে উৎকট গৰমৰ প্ৰতি লক্ষ্য ৰাখি কামৰূপ মেট্ৰ যিসমূহ জিলাৰ কামৰূপ মেট্ৰ যিসমূহ বিদ্যালয় আছে সেই বিদ্যালয়সমূহ 24ৰ পৰা 27 ছেপ্টেম্বৰলৈকে বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই যি নীতি বা এই যি সিদ্ধান্ত এই সিদ্ধান্ত চৰকাৰী প্ৰাতিষ্ঠানৰ লগতে বেচৰকাৰী যিবোৰ শিক্ষানুষ্ঠান আছে কামৰূপ মেট্ৰ অধীনত এই সকলোবোৰ শিক্ষানুষ্ঠানৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব যিটো দেখিবলৈ পোৱা গৈছিল যে গৰমৰ বাবে উৎকট গৰমৰ বাবে বিভিন্ন স্থানত এটাৰ পিছত আনটো ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছিল ছাত্ৰ ছাত্ৰী ঢলি পোৱা দেখিবলৈ পোৱা গৈছিল আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণৰ ব্যৱস্থা যিহেতু গ্ৰহণ কৰা হৈছে আৰু ইয়াৰ পূৰ্বে যিহেতু কিছুদিন দুটা দিন পূৰ্বে যিহেতু বিদ্যালয়ৰ যি সময়সীমা আছিলে সেই সময়সীমা 7:30 বজালৈকে অনা হৈছিলে বা 7:30 বজাৰ পৰাই আৰম্ভ কৰা হৈছিলে আৰু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰ যে গৰমৰ প্ৰতি লক্ষ্য ৰাখি 24ৰ পৰা 27 ছেপ্টেম্বৰলৈকে অৰ্থাৎ চাৰিদিনকৈ বিদ্যালয় বন্ধ থাকিব বন্ধ ৰখাৰ এই মুহূৰ্তত সিদ্ধান্ত গ্ৰহণ কৰিছে কামৰূপ জিলাৰ প্ৰশাসনে হয় বহু ছাত্ৰ ছাত্ৰী অসুস্থতা অনুভৱ কৰিছিলে যিহেতু প্ৰচণ্ড গৰম আৰু বাহিৰলৈ ওলাব নোৱাৰা অৱস্থা হৈছে আৰু সেয়া ছাত্ৰ ছাত্ৰীৰ লগতে সকলোৱে অনুভৱ কৰিছে কিন্তু এতিয়া যিহেতু পৰীক্ষাও হৈ আছিলে পৰীক্ষা হ'ব কি হ'ব নিশ্চয়কৈ বহু বিদ্যালয়ত যিহেতু পৰীক্ষা চলি আছে আৰু সেই পৰীক্ষাসমূহ যিহেতু তেওঁলোকৰ পিছুৱাৰ বাবে এই মুহূৰ্তত তেওঁলোকক ইতিমধ্যে জাননী জাৰি কৰা হৈছে আৰু তেওঁলোকৰ যিবোৰ পৰীক্ষা আছিলে হয়তো পিছলৈ বিদ্যালয়ৰ যিবোৰ কৰ্তৃপক্ষ আছে কৰ্তৃপক্ষৰ লগত আলোচনাৰ পিছত বিদ্যালয় কৰ্তৃপক্ষই সেই সিদ্ধান্ত গ্ৰহণ কৰিব যে পৰীক্ষাসমূহ কেতিয়া অনুষ্ঠিত কৰিব পাৰি আৰু দেখিব পোৱা গৈছিল যে বহু বিদ্যালয়ত পৰীক্ষা হোৱাৰ মাজতে যিহেতু ছাত্ৰ ছাত্ৰী ঢলি পৰা দেখিবলৈ পোৱা গৈছিল আৰু সেই তাৰ প্ৰতি লক্ষ্য ৰাখিহে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু বিদ্যালয়ৰ পৰীক্ষাসমূহ যিহেতু কথা কোৱা হৈছে পৰীক্ষাসমূহ যিহেতু পিছলৈ পিছুৱাই দিয়াৰ বাবে বিদ্যালয়ৰ যি পৰিদৰ্শকে সেই পৰিদৰ্শকে ইতিমধ্যে নিৰ্দেশ জাৰি কৰিছে আৰু সেই অনুসৰি বিদ্যালয়ৰ যি কৰ্তৃপক্ষ আছে বিদ্যালয় কৰ্তৃপক্ষই তেওঁলোকৰ সুবিধা অনুসৰি পিছলৈ সেই পৰীক্ষা অনুষ্ঠিত কৰিব আৰু সমান্তৰালকৈ যিহেতু দুৰ্গা পূজা আহি আছে আৰু দুৰ্গা পূজাৰ পূৰ্বে এই পৰীক্ষাসমূহ সমাপ্ত কৰাৰ এটা চিন্তা চৰ্চা কৰি থকাৰ কথাও এই মুহূৰ্তত বিদ্যালয়ৰ যিবোৰ কৰ্তৃপক্ষ আছে কৰ্তৃপক্ষই এটা চিন্তা চৰ্চা কৰাৰ কথা জানিব পৰা গৈছে কিন্তু যদি চাব যায় যে বিগত 5-6 দিন ধৰি যি উৎকট গৰম হৈছিলে সেই উৎকট গৰমৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত কামৰূপ মেট্ৰই গ্ৰহণ কৰিছে আৰু কিন্তু বাকী যিসমূহ জিলা আছে জিলাসমূহে কিন্তু এই মুহূৰ্তলৈকে বিদ্যালয় বন্ধ ৰখাৰ কোনো ধৰণৰ সিদ্ধান্ত এই মুহূৰ্তলৈকে গ্ৰহণ কৰা হোৱা নাই আৰু ইয়াৰ পূৰ্বে চাব যায় যিহেতু শিক্ষামন্ত্ৰী ৰণেশ শইকীয়াই কৈছিল যে বিদ্যালয় যি পৰিদৰ্শকৰ লগত আলোচনা কৰি যিখন জিলাৰ উপ আয়ুক্ত আছে আয়ুক্তৰ লগত আলোচনা কৰি সিদ্ধান্ত গ্ৰহণ কৰিবলৈ দিছিলে সেই অনুসৰি আজি বিদ্যালয় পৰিদৰ্শক যিগৰাকী আছে কামৰূপ মেট্ৰৰ তেওঁ ডি চিৰ লগত আলোচনা কৰিছে আৰু আলোচনা কৰি এই সিদ্ধান্ত যিহেতু গ্ৰহণ কৰিছে আৰু ইয়াৰ পূৰ্বে যিহেতু দুটা দিন পূৰ্বে দেখিবলৈ পোৱা গৈছিল যে বিদ্যালয় সময়সীমা সলনি কৰা হৈছিলে কামৰূপ মেট্ৰৰ অধীনৰ বিদ্যালয়সমূহ সময়সীমা সলনি কৰা হৈছিলে সেই অনুসৰি বিদ্যালয় সময়সীমা 7:30 বজাৰ পৰা বিদ্যালয় আৰম্ভ পাঠদানৰ আৰম্ভ কৰা হৈছিল আৰু তাৰপিছত দেখিব পোৱা গ'ল যে 12 বজাত সমাপ্ত হৈছিল ঠিক একেদৰে সেই যি নীতি বা সেই যি নিয়ম সেই নিয়ম অন্যান্য যিবোৰ জিলা আছে জিলা ক্ষেত্ৰতো প্ৰযোজ্য হোৱা দেখিবলৈ পোৱা গৈছিল হয়তো এই কামৰূপ মেট্ৰৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে উৎকট গৰমৰ প্ৰতি লক্ষ্য ৰাখি যি বন্ধৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কাইলৈ পৰা 27 যিহেতু ছেপ্টেম্বৰলৈকে হয়তো অন্যান্য যিবোৰ জিলাৰ বিদ্যালয় পৰিদৰ্শক আছে সেই বিদ্যালয় পৰিদৰ্শকে উৎকট গৰমৰ প্ৰতি বা সেই জিলাখনত কেনেকুৱা ধৰণৰ গৰমৰ তাপমাত্ৰা আছে সেই বিষয়ে সেই চাই যি আয়ুক্ত আছে আয়ুক্তৰ লগত আলোচনা কৰিব আলোচনা কৰি হয়তো সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে কিন্তু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰ যে বিদ্যালয়ৰ এই যি কামৰূপ মেট্ৰৰ অধীনৰ যিবোৰ চৰকাৰী বেচৰকাৰী হওক বা প্ৰাদেশিকগত যিবোৰ বিদ্যালয় আছে সকলোবোৰ শিক্ষানুষ্ঠান 24ৰ পৰা 27 তাৰিখলৈকে উৎকট গৰমৰ বাবে বন্ধ থাকিব হয় ধন্যবাদ জনাইছো হীৰক
পুনৰ জনাইছো গৰমৰ বাবে মহানগৰী বিদ্যালয়সমূহ বন্ধ ঘোষণা কৰা হৈছে সকলো বিদ্যালয় বন্ধ ৰখা হ'ব 24ৰ পৰা 27 তাৰিখলৈকে অৰ্থাৎ কাইলৈৰ পৰা 27 তাৰিখলৈকে 27 ছেপ্টেম্বৰলৈকে গুৱাহাটীত সকলো স্কুল বন্ধ থাকিব গৰমৰ বাবে অসুস্থতা অনুভৱ কৰিছে বহু ছাত্ৰ-ছাত্ৰী আৰু সেইবাবে সকলো স্কুল বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অভিভাৱকৰ আহ্বানৰ পিছতে বন্ধ ঘোষণা কৰা হৈছে কাইলৈৰ পৰা বন্ধ থাকিব 27 ছেপ্টেম্বৰলৈকে বন্ধ থাকিব সকলো বিদ্যালয় কামৰূপ মহানগৰ জিলাত বন্ধ থাকিব চৰকাৰী বেচৰকাৰী সকলো বিদ্যালয় জিলা আয়ুক্তৰ সন্মতিত সৰ্বশিক্ষা অভিযান মিছনে বন্ধ ঘোষণা কৰিছে সকলো বিদ্যালয় মঙ্গলদৈ পটুপুখুৰী হাইস্কুলৰ ছাত্ৰ সঞ্চালকৰ হত্যাকাণ্ডত এজন ছাত্ৰক আটক কৰা হৈছে নৱম শ্ৰেণীৰ ছাত্ৰজনৰ সারি জ্যেষ্ঠ ছাত্রর আক্রমণত মৃত্যু হওয়ার অভিযোগ বিদ্যালয়খনের প্রধান শিক্ষয়িত্রী জানকী ডেকা কুমার সহ বিদ্যালয়খনের আন শিক্ষক শিক্ষয়িত্রী সকলকে সোধা পোছার বাবে মাতি পঠিয়াইছে পাথরীঘাট আরক্ষী চকিয়ে ছাত্রজনক হত্যার অভিযুক্ত এজন ছাত্রক আটক করেছে আরক্ষী দশম শ্রেণীর এজন ছাত্রক আটক করেছে পাথরীঘাট আরক্ষী সারি ছাত্র পহারত নবম শ্রেণীর ছাত্রজনের মৃত্যুর অভিযোগ প্রধান শিক্ষয়িত্রী জানকী ডেকা কুমারকো মাতিছে থানালে আৰু যিবিলাক অইন শিক্ষক শিক্ষয়িত্ৰী সকলো আছে সকলোকো সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে দৰং পটুপুখুৰী হাইস্কুলত সংঘটিত হৈছে অতি দুখজনক এই ঘটনাটো সহপাঠীৰ প্ৰহাৰত মৃত্যু হৈছে এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰৰ চাৰিজন ছাত্ৰ একেলগে কৰা প্ৰহাৰত ভৱেশ ডেকা নামৰ এজন ছাত্ৰৰ মৃত্যু হৈছে নৱম শ্ৰেণীৰ ছাত্ৰ ভৱেশ ডেকাৰ মৃত্যু হৈছে পটুপুখুৰী হাইস্কুলত এই ঘটনাটো সংঘটিত হৈছে বিদ্যালয়খনত উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে ঘটনা হোৱাৰ পিছতে অধ্যক্ষই জনোৱা অনুসৰি শিক্ষাৰ্থীৰ হুলস্থুল শুনি অধ্যক্ষগৰাকীয়ে গৈ ছাত্ৰজনক অচেতন অৱস্থাত দেখে আৰু লগে লগে 108ৰ জৰিয়তে নিকটৱৰ্তী স্বাস্থ্য কেন্দ্ৰলৈ লৈ যায় কিন্তু পৰৱৰ্তী সময়ত মঙলদৈ অসামৰিক চিকিৎসালয়ত প্ৰেৰণ কৰা হয় যদিও নিহত ভৱেশ ডেকাৰ ছাত্ৰজনৰ মৃত্যু হয় ইফালে ভৱেশ ডেকাৰ যিজন ছাত্ৰৰ মৃত্যু হৈছে পিতৃয়ে প্ৰকাশ কৰা অনুসৰি দেওবাৰে চাৰিজন ছাত্ৰই ভৱেশ ডেকাক হত্যাৰ চেষ্টা চলাইছিল দেওবাৰে ঘটনাটো সংঘটিত হৈছে এটা পুখুৰীৰ পাৰত ছাত্ৰজনৰ বুকুত ধৰি ভাবুকি দিছিল আৰু তাৰপিছতেই ঘৰলৈ আহি নিশা পিতৃক সকলো কথা বিৱৰি কৈছিলোঁ কিন্তু ছাত্ৰজনে আৰু বেলেগ নামেৰে জোকোৱাক লৈ ছাত্ৰসকলৰ সৈতে হৈছিল সংঘাত আৰু তাৰ বাবেই কাজিয়া হৈছিল চাৰি ছাত্ৰৰ সৈতে ভৱেশ ডেকা নামৰ ছাত্ৰজনৰ কিন্তু আজি যেতিয়া বিদ্যালয়লৈ যোৱাৰ পিছতে প্ৰহাৰ কৰে ছাত্ৰজনৰ মৃত্যু হয় পিতৃক চাৰিজন ছাত্ৰৰ নাম কৈছিল ভৱেশ ডেকাই ছাত্ৰকেইজনৰ ঘৰ বিদ্যালয়ত অভিযোগ দিয়াৰ কথা আছিল পিতৃয়ে কৈছিল অভিযোগ দিয়াৰ কথা কিন্তু পুত্ৰই পৰীক্ষাৰ পিছত অভিযোগ দিলেও হ'ব বুলি পিতৃক কৈছিল কিন্তু অভিযোগ দিয়াৰ পূৰ্বে বিদ্যালয়লৈ যোৱাৰ পাছতেই ভৱেশ ডেকাৰ মৃত্যু হয় তদন্ত কৰি আমি এইখিনি ৰিপৰ্ট কৰিম আৰু কেছটোৰ তদন্তটো হ'ব ব্যৱস্থাটো এতিয়া ক'ব নোৱাৰি ন কাৰোবাৰ কিবা নেগলিজেন্স আছে যদি ইঞ্চপেক্টৰ স্কুল আহিব তেওঁ চেক কৰিব মই ৰিপৰ্ট কৰিমগৈ ডি চি মহোদয়ৰ লগতো কথা পাতিম আমি গোটেইখিনিকে আজি উৎপোষ কৰিবলৈ নিবই লাগিব অঁ এইকেইজনকে কি পৰিৱেশত হ'ল ঘটনাটো আমি জানিব লাগিব এজনে কৈছে মানে তাৰ যিজনে পঢ়া মানে যিজনে মাথা কৰিছে ল'ৰাই সেইজনে কৈছে যে আমি ৰিমট কৰিছোঁ যোৱাকালিও তাক বোলে ৰবিবাৰে বন্ধ আছিল পুখুৰী পাৰালৈ ওলাই আহোঁতে সিহঁতে যাই পেলাই বোলে তাক বুকত ধৰিছে মাৰিছে মাৰি পেলাই কৈছে এইটো শেষ কৰি দিম এনে বুলি আজি স্কুলত কালি ৰাতি ঘৰত কথাখিনি কৈছে মই তাক কৈছোঁ মই স্কুলত যাম মানুহ ছোৱালীকেইটাৰ নাম আনি মাক দেউতাকৰ ঘৰত যাই কম নে বাবু এনে বুলি কওঁতে কৈছে আজি ক'ব নালাগে পৰীক্ষা ভাঙাৰ পিছত কবি এতিয়া মই স্কুলত যাম তো তাক সুধিছোঁ বাবু মই স্কুলত যাম না আজি সি কৈছে নাংগেই যাবা এনে বুলি তাৰপিছতে সিহঁতে আকৌ স্কুলত যাই পি আগুৰি আগুৰি মাৰিছে তাক চোলা তোলা ছিঙি দিছে মুখত খুচিছে গুৰত খুচিছে আজি ক'ত ক'ব পাৰিলে আকৌ স্কুলতে মাৰিলো শেষা কৰি দিলা মই উঠিছিলোঁ কিবা বোলে তাক চকুৱৈ সেনেকৈ কিবা সেনেকৈ লাগছি ফুবুৰা বুলি কয় বোলে নে সেমাখিনি শিকোৱা কথা কালিয়ে তাক
পুখুরী পাত কি জানি এটা সাতটাই লোক লাগি মারলা হয় নল্লা তাতে হাই স্কুলত মারলা বিচারিব আপনি যে স্কুলের কর্তৃপক্ষ দায়িত্ব আছে আসিল যাও নিয়ম বুড়া কর্তৃপক্ষ দায়িত্ব আছে কোনো বিচার নাই পরমপুর স্কুলত একদম সব হরায় গণ্ডগোল তাতে হরায় গণ্ডগোল তাতে আর মাতৃও অভিযোগ আছে পাঁচজনমান লড়াই সদায় বেলেগ নামেরে নিতু জোকাইছিল ভবেশ ডেকা নামের ছাত্রজনক শনিবারে ছাত্রকেজনে জোকাত ছাত্রকেজনক টানকই কৈছিল ভবেশে আর পিছত দেওবারে ভবেশ ডেকাক ভাবুকি দিছিল ছাত্রকেজনে আজি বিদ্যালয়ে যাওয়ার পিছতে প্রহার করা হয় ছাত্রকেজনে মিলি ছাত্রজনক প্রহার করে আর তার ফলতে মৃত্যু হয় ভবেশ ডেকা নামের ছাত্রজনের আৰু একদিন বোলে লিকিৰা কিটাই বোলে জোকাই চলিটো কাকো উল্টেই নকবাই কাকো উল্টেই নকবাই চলিটো লিকিৰা গিলাকে চুকালিও মিচিক আহি পেলাই আঁতৰ হৈ যায় স্কুলত মাষ্টৰ খাকেছি ছাৰ মোক এহেঁতে বেমাৰ থাকা বুলি হাঁহে ছাৰ মোৰ কি বেমাৰ আছে এহেঁতে কবা লাগব মই দেউতাহঁতক কৈ দিম যায় বুলি কৈছে বোলে কমতে বোলে মাছদৰে মাতি নি পেলাই বোলে মাছ সুধিলা ইয়াৰ কি বেমাৰ আছে এহেঁতে বোলে কৈছে ছাৰ ইয়াৰ মিৰ্গী বেমাৰ আছে বুলি পালে কি বোলে কৈছে মোক যাই চলিটো উঠি অ মা মোৰ মিৰ্গী বেমাৰ আছে নেকি মোক চবে কৈছে আজি বুলি মই মুতুলাই লৈ গৈছো অ গোমাই সৰুতে তই ডাউৰোতে মাথা ঘূৰে একবাৰ দিবা বুজিছিলি পৰোতে মই তই কিমান গুৱাহাটীয়ে মঙলাই ঘূৰাইছো একো বেমাৰ নাই তোৰ এটা মোৰ চলিটোৰ একো দায়িত্ব নললে আজি আহি পেলাই জানো ডেস্কবান ভাল কৰি আছিল কালি পৰীক্ষা আছে মোক কৈছে মই যাবা মই নাংগে গোৱা যাবা আজি যাবা লাগব মই নাইনত চলিও নেগেলি আপুনি মাষ্টৰহঁতে ডেস্কবান ভাল কৰিব দিব অ গোৱা কালি লিগিৰাকেইটাই দম দিছে তই একেলা ৰাস্তা নাই বিৰা তোনৰ লগতে যা তোনৰ লগতে আহ তোনোক মাতি পেলাই যাওঁ গোৱাই মই তোনোক মাত বাঢ়িছোঁ সি তোনোক মাতিছে তোনো আগে যাব পাই সি একেলা আহিছে সাতটা স্কুল বহিব বুলি কৈছে সেই ল'ৰাজন কালি যোৱাকালি বুঢ়ীনগৰ পুখুৰীত ফুৰিবলৈ গৈছিল তেনেমৰ চাৰিজন ল'ৰাও আহিছিল সিহঁতে ফোনা ফোনিকে আহিছেনে কি সেইটো আমি বাৰু এতিয়ালৈকে গম পোৱা নাই ল'ৰাজনক সিহঁতে কালি দম দিছে দম দে একশ নে দুইশ মাৰিছেও মাৰোঁতে যিজন আজি ল'ৰা ঢুকাইছে সেইজন ল'ৰা মনে মনে আহিছে একো নকলা দুটা মানে কি ক্লাছ হৈছে হোৱাৰ পিছত ভৱেশ আৰু তাৰ লগত আৰু কোনোবা এজন আহিছে সিহঁতে পানী খাব আহিল পানী খাব আহোঁতে তেনেমৰ যিজন ল'ৰাই সিহঁতক দম দিছিল ওলাই সিও আহিছে আহি উঠি ভৱেশে ভালকৈ উঠিছে ভাল পাবতে হেৰি তই কালি মোক কিয় দম দিছিলোঁ মইতো তহঁতক একো কৰা নাছিলোঁ সেনেকৈ জাষ্ট ঠিক ক'বহে পালা যিজন ল'ৰাই বোলা ল'ৰাটোৱে ভৱেশৰ চলাৰ কলাৰ থৈছে কলাৰ দৰে সোতপোচ বোলা বস্তু একো নাই তাৰ এক ঘোচাম আছে প্ৰথম ঘোচা তাৰ গালত পুচি দ্বিতীয় ঘোচাত এই তাৰ পিঠিৰ ৰাজহাত পুচি ৰাজহাত পোৱাৰ লগে লগে সি তাতে বেহুচ হৈ গৈছে মাষ্টৰনীয়ে এইটোৱে মই দুখ মানে ঘটনাটো হোৱাৰ লগে লগে তাক যদি ধৰ হয়তো এম্বুলেঞ্চত নিলা হয় আজি সি আমাৰ মাজত থাকিল হয় ছাৰ বাইদেউসকলক আমি এইটোৱে আহ্বান জনাওঁ যে যিজন ল'ৰাকেইটাই এই কামটো কৰে তেওঁলোকে এই স্কুলৰ পৰা বহিষ্কাৰ কৰে আৰু তেওঁ মানে সঠিক শাস্তি পায় পাব লাগে আৰু এই স্কুলৰ পৰা বহিষ্কাৰ কৰে নহ'লে আমাৰ এটা সিদ্ধান্ত আমি স্কুলৰ পৰা এৰি গুচি যাম আজি আমাৰ 7:30 বজাত বিদ্যালয় খোলা হৈছিলে আৰু প্ৰথম ঘণ্টাটো শেষ হোৱাৰ পিছত আমি মই ক্লাছ 10ৰ কৰিছিলোঁ আৰু এওঁলোকে ক্লাছ কৰি ৰুমৰ পৰা আমাৰ কমন ৰুম পাইছিলে আহি তাৰপিছত আমাৰ CRCC ছাৰ আহিছিলে তেওঁৰ লগত মই ইউডাইছৰ কাম কৰি কেৰাণি মই আৰু এই CRCC ছাৰে এনেকুৱা ইউডাইছৰ বিষয়ে কিবা আলোচনা কৰি থাকোঁতে হঠাতে তাৰমানে এটা কিবা হেৰি আহিছে মানে কিবা হুলস্থুল এটা শুনিছোঁ মই তাৰপিছত ল'ৰা ছোৱালীখিনি কমৰ মত আহিলে মই মানে দৌৰি গৈছোঁ কি হ'ল কি হ'ল তাৰপিছত ল'ৰা এজনক দেখিছোঁ তাৰমানে ভৱেশ ডেকা তেওঁ তাৰমানে মানে চেঞ্চলেছ হৈ পৰিছে এই মানে চকীত টেবুল কি বেঞ্চখনত বহাই এনেকৈ মানে মালিচ চালিচ কৰি থকা দেখিছোঁ তাৰপিছত 108 মাতিছোঁ লগে 108 মাতি মই দেওমনি হস্পিটেললৈ পঠিয়াইছোঁ আমাৰ লগত গৈছে প্ৰসন্ন ডেকা আৰু বেদান্ত বৰুৱা
তাৰপিছত তেওঁমানে হস্পিটেলত চিৰিয়াছ বুলি কোৱাৰ কাৰণে আকৌ মঙ্গললৈ ৰেফাৰ কৰিছে। মই এইখিনিয়ে জানিছোঁ আৰু তাৰপিছত এতিয়া খবৰ পোৱা নাই। মই থানাটো জনাইছোঁ, থানাৰ মানুহ আহিছে আৰু ভি ডি পিৰ মানুহ আৰু গাৰ্জেনবিলাক যেতিয়া থুপুৰি লাগিছে, মই ভি ডি পিৰ মানুহ, গাঁওবুঢ়া, থানা আৰু আই এছ বাইদেউকো মই জনাইছোঁ ফোন কৰি, আৰু এম এল এ ছাৰেও ফোন কৰি সুধিছে কি হৈছে ঘটনাটো, মই বিৱৰণ কৈছোঁ আৰু ইমানখিনিয়ে। কোন ক্লাছ হৈছে? ভৱেশ ডেকা ক্লাছ নাইনৰ। আৰু যিজনে মানে মাৰা বুলি কৈছে, আচলতে ল'ৰাজনৰ মানে মিৰ্গী বেমাৰ থকা বুলি আগতে শুনিছিলোঁ, কিন্তু আজি কিবা এটা ঘটনা সিহঁতে মানে কৰিছে, মই এইটো চকুৰে মই দেখা নাই, কিন্তু পিছতহে দেখিলোঁ, মানে তাই চেন্সলেছ হৈ থকা অৱস্থাতহে দেখিছোঁ। উৎকট গৰমে দহিছে ৰাজ্যবাসীক। পুৱাৰে পৰা খাওঁ খাওঁ মূৰ্তি ধৰি ওলাইছে সূৰ্য দেৱতা। আজিও গুৱাহাটীকে ধৰি ৰাজ্যৰ আটাইবোৰ জিলাত সৰ্বাধিক গৰম অনুভৱ হৈছে। আজিৰ দিনটোৰ তাপমাত্ৰা 38-ৰ পৰা 39 ডিগ্ৰী চেলচিয়াছ হৈছে। ৰাজ্যৰ সকলো জিলাতে অত্যাধিক গৰমৰ ফলত স্বাভাৱিক জনজীৱন ব্যাহত হৈ পৰিছে। পৰিষ্কাৰ আকাশ, বতাহ নোহোৱা আৰু অত্যাধিক আৰ্দ্ৰতাৰ বাবে পুৱাৰে পৰা অত্যাধিক গৰম অনুভৱ হৈছে। 38 ডিগ্ৰী চেলচিয়াছ উষ্ণতা হৈছে যদিও আজি প্ৰায় 45 ডিগ্ৰী চেলচিয়াছ গৰম অনুভৱ হৈছে। অত্যাধিক গৰমৰ বাবে সাধাৰণ জীৱন যাপন ব্যাহত হৈ পৰিছে। দুপৰীয়া ভাগত তাপমাত্ৰা অধিক বৃদ্ধি পোৱাত বিপৰ্যস্ত হৈ পৰিছে সকলোৰে জীৱন, ডেইলি নিত্য জীৱন বিপৰ্যস্ত হৈ পৰিছে। ইফালে দেওবাৰৰ দিনটো বিগত 55 বছৰৰ সৰ্বোচ্চ উষ্ণতা স্পৰ্শ কৰিছে ডিব্ৰুগড় আৰু শ্বিলঙতো। অৱশ্যে আজি নিশালৈ গুৱাহাটীত পাতলীয়া বৰষুণ হোৱাৰ সম্ভাৱনা আছে। অতি প্ৰয়োজন নহ'লে ঘৰৰ পৰা বাহিৰলৈ নোলাবলৈ জনসাধাৰণক আহ্বান জনোৱা হৈছে। গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ যথেষ্ট পৰিমাণৰ পানী খাবলৈ আহ্বান জনাইছে চিকিৎসকে। লখিমপুৰৰ ধুনাগুৰিত প্ৰখৰ ৰ'দত এজন লোকৰ মৃত্যু হৈছে। উৎকট গৰমৰ বাবে ঢলি পৰি মৃত্যু হৈছে লোকজনৰ। মৃত লোকজনৰ নাম হৈছে বিজুল কুটুম। গৰমৰ বাবে মৃত্যু হৈছে এজন লোকৰ। উৎকট গৰমৰ বাবে লখিমপুৰৰ ধুনাগুৰিত এজন লোকৰ মৃত্যু হৈছে। উৎকট গৰমত বাহিৰলৈ ওলাই অহাৰ পিছতে ঢলি পৰে লোকজন আৰু তাৰ ফলতে মৃত্যু হয় লোকজনৰ। মৃত লোকজনৰ নাম বিজুল কুটুম। প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ আপুনি মই খাইছোঁ শীতল পানীয়, চৰবত, কুলফি। কিন্তু সজাত বন্দী জীৱ জন্তু চৰাই চিৰিকটিৰ গৰমৰ পৰা সকাহৰ বাবে বিশেষ ব্যৱস্থা কৰিলে অসম ৰাজ্যিক চিৰিয়াখানাৰ কৰ্তৃপক্ষই। গৰমৰ পৰা পৰিত্ৰাণৰ উপায় বিচাৰি অসম ৰাজ্যিক চিৰিয়াখানাৰ ভিন ভিন জন্তুৰ বাবে ভিন ভিন ব্যৱস্থা কৰিলে কৰ্তৃপক্ষই। অসম ৰাজ্যিক চিৰিয়াখানাত দেখা গ'ল ভালুক আৰু বনৰজাৰ জলকিলি। অতিমাত্ৰা গৰমৰ পৰা সকাহ পাবলৈ ব্যৱস্থা কৰিলে চিৰিয়াখানা কৰ্তৃপক্ষই। লগতে জীৱ জন্তু খোৱা বোৱাৰ প্ৰতি বিশেষভাৱে সজাগ লৈছে চিৰিয়াখানা কৰ্তৃপক্ষই। হয় নিশ্চয়কৈ, যিহেতু প্ৰচণ্ড গৰম পৰা দেখিবলৈ পোৱা গৈছে আজি, যিহেতু আজিৰ দিনটোত 38 ডিগ্ৰী চেলচিয়াছৰ পৰা 40 ডিগ্ৰী চেলচিয়াছৰ ভিতৰত গৰমৰ উষ্ণতা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু আগন্তুক 48 ঘণ্টালৈকে এই যিহেতু গৰমৰ প্ৰকোপ বৃদ্ধি পাই থাকিব। মই বৰ্তমান উপস্থিত আছোঁ অসম ৰাজ্যিক চিৰিয়াখানাত, যিহেতু মানুহে বা আমি গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ বিভিন্ন ধৰণৰ পানীয়, ঠাণ্ডা পানীয় ব্যৱহাৰ কৰোঁ, খাওঁ সেই ঠাণ্ডা পানীয়ৰ লগতে এ চি কুলাৰত আমি থাকোঁ। কিন্তু জীৱ জন্তু, যিসমূহ জীৱ জন্তু আছে অসম ৰাজ্যিক চিৰিয়াখানাত, বিভিন্ন ধৰণৰ কেজত বা বাঁহত বা গঁৰালত যিসমূহ জীৱ জন্তু ৰখা হৈছে, সেই জীৱ জন্তুখিনিও নিশ্চয়কৈ গৰম অনুভৱ কৰে। সেই জীৱ জন্তুখিনি গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ বিশেষ ব্যৱস্থা কৰিছে চিৰিয়াখানাৰ কৰ্তৃপক্ষই। মোৰ সৈতে আছে চিৰিয়াখানাৰ এজন দাদা, আৰু আপুনি গোটেই দাদা যিহেতু জীৱ জন্তুখিনি চোৱা চিতা কৰে আৰু গৰম এবাৰ যথেষ্ট গৰম পৰিছে, গৰমৰ ক্ষেত্ৰত বিশেষ ব্যৱস্থা আপোনালোকে গ্ৰহণ কৰিছে জীৱ জন্তুৰ ক্ষেত্ৰত, কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে কি ক'ব বিচাৰিব প্ৰথমে? আমি গৰমৰ ক্ষেত্ৰত আমি মানে কোনো ধৰণৰ ক্ৰুটি ৰখা নাই। আমাৰ ডাইৰেক্টৰ মহোদয় কোৱাৰ লগে লগে ডাইৰেক্টৰ মহোদয়ে আমাক ফেনৰ ব্যৱস্থা কৰি দিছে, কুলাৰৰ ব্যৱস্থা কৰি দিছে, যাক যেনেকৈ লাগে তেনেকৈ আমি সেই বস্তুবিলাক মানে পৰ্যাপ্তখিনি আমি দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু সেইখিনি লৈ পেলাই জন্তুখিনিও তাৰমানে সুখ মানে অনুভৱ কৰিছে আৰু শান্তিত থকা বুলি নিজকে মানে আমাৰ নিজৰ দেখিলে মানে অনুভৱ হৈ যায় সিহঁতে অলপ আৰামত আছে। কেতিয়াৰ পৰা ব্যৱস্থা কৰিছে? এইটো গৰম পৰাৰ লগে লগে আমি আৰম্ভ কৰিছোঁ। কেতিয়ালৈকে চলি থাকিব এইটো? যেতিয়ালৈকে ঠাণ্ডা নাহে, ঠাণ্ডা নহালৈকে এই ব্যৱস্থা চলি থাকিব।
নিশ্চয়কৈ যিহেতু ইতিমধ্যে মোৰ সতীৰ্থ দেখুৱাইছে এনেদৰেই তেওঁলোকে ফেনৰ ব্যৱস্থা কৰিছে, বাঘ শুই আছে আৰু ঠাণ্ডা তেওঁলোকে তেনেদৰে প্ৰদান কৰাৰ ব্যৱস্থা কৰিছে। আমি যদি আনখন পৰ্দাত দেখুৱাবলৈ সক্ষম হওঁ তেতিয়াহ'লে আমি আনখন পৰ্দাত আমি দেখুৱাবলৈ সক্ষম হ'ম যে যি হয় বাঘসমূহ আছিল বা যিসমূহ জীৱ জন্তু আছিল সেই জীৱ জন্তুৰ ক্ষেত্ৰত কিন্তু তেওঁলোকে বাট টাবৰ ব্যৱস্থা কৰিছে, চাৱাৰ ব্যৱস্থা কৰিছে। আমি আনখন পৰ্দাত দেখুৱাইছে যে ভালুকে গা ধুই থকা আমি দৃশ্য আমি দেখুৱাইছোঁ, এইখন পৰ্দাত নিশ্চয়কৈ দেখিবলৈ সক্ষম হৈছে। এনেদৰেই অসম ৰাজ্যিক চিৰিয়াখানাৰ যিসমূহ জীৱ জন্তু আছে জীৱ জন্তুসমূহেও যাতে গৰম অনুভৱ নকৰে, যিহেতু 39 ডিগ্ৰী চেলচিয়াছ পৰ্যন্ত উষ্ণতা বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। প্ৰতিটো জন্তুৱে যাতে জীৱই যাতে কোনো ধৰণৰ গৰম অনুভৱ নকৰে চিৰিয়াখানাত থকাৰ পিছতো, সেইটো কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আমি বিভিন্ন ধৰণৰ দৃশ্যসমূহ আমি দেখুৱাবলৈ সক্ষম হৈছোঁ। আৰু ওৰাং ওৰাঙৰ আমি কথা কৈছোঁ, তাতো বিভিন্ন ধৰণৰ তেওঁলোকে যি চাৱাৰ ব্যৱস্থা কৰিছে লগতে থাকিবৰ কাৰণে বিভিন্ন ধৰণৰ তেওঁলোকে নিশাৰ ভাগত কটাবৰ কাৰণে ফেনৰ ব্যৱস্থা কৰিছে, কুলাৰ ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছে। এয়া বাঘৰ দৃশ্য আমি দেখুৱাইছোঁ, আনখন পৰ্দাত আমি দেখুৱাইছোঁ যে ভালুকে কেনেদৰে গা ধুই আছে গৰমৰ দিনটোত। আৰু নিশ্চয়কৈ এনেদৰেই যিসমূহ জীৱ জন্তু আছে জীৱ জন্তুসমূহক গৰমৰ পৰা ৰক্ষা পাবলৈ অসম ৰাজ্যিক চিৰিয়াখানাই কৰ্তৃপক্ষই কৰিছে এই বিশেষ ব্যৱস্থা। উৎকট গৰমৰ বাবে বিভিন্নজনে লৈছে বিভিন্ন পন্থা। গোঁসাইগাঁৱতো গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ পান কৰিছে শীতল পানীয়, কুঁহিয়াৰ ৰস, তিয়ঁহ আদি। পেটৰ তাৰণাত ওলাই যোৱা লোকসকলে এনেদৰে কামৰ মাজতে লৈছে শীতল পানীয়। মই বৰ্তমান উপস্থিত আছোঁ গোঁসাইগড় জয়মাত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত। 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আমি দেখুৱাবলৈ আমি যত্ন কৰিছোঁ। ইয়াতে ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে দেখা গৈছে ইয়াতে যি ঠাণ্ডা পানী, সেই ঠাণ্ডা পানীৰ লগতে কুঁহিয়াৰৰ ৰস বা তিয়াহ আদি বিক্ৰী কৰি থকা দেখা গৈছে। আৰু এই ৰাষ্ট্ৰীয় ঘাইপথেৰে যোৱা যাত্ৰীসকলে এনেদৰে কিন্তু এই যে ঠাণ্ডা পানী, কুঁহিয়াৰৰ ৰস বা যেতিয়া হয় এইবোৰ ইয়াতে থামি খন্তেক সময়ৰ কাৰণে গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ এনেদৰে কিন্তু খোৱা দেখা গৈছে। আমি কথা পাতিব বিচাৰিম এজন আৰক্ষীৰ মানুহ আছে তেখেতৰ লগত। দাদা, আপুনি ইয়ালৈ আহি দেখা গৈছে ঠাণ্ডা পানী সেৱন কৰিব লগা হৈছে, কি ক'ব? হয়, মই এইটো পইণ্ট যিটো আছো প্ৰচণ্ড গৰম, হয় প্ৰচণ্ড গৰমৰ কাৰণে মই অলপ আহি ঠাণ্ডা পানী চানি খালোঁ আৰু। আমি কথা পাতিব বিচাৰিম আন এগৰাকী ব্যক্তি আছে, তেখেতে তিয়াহ খাই আছে, তেখেতৰ লগত যদি সম্ভৱ হয় কথা পাতিম, তাহলে কি ক'ব, কেনেকুৱা গৰম অনুভৱ হৈছে? গৰমটো বৰ্তমান বহুত পৰি আছে, মোটামুটি ধৰক কালি গৈছে 42% চেলচিয়াছ আৰু আজিও তেনেকুৱা, কালিতো আজিহে গৰমটো বেছি অলপ দেখা কৰি আছে। সেইকাৰণে কাম বন দুখীয়া মানুহবোৰে কাম বন বন্ধ কৰি ঘৰতে বহি নিজৰ গাঁঠিৰ ধন ভাঙি খাবলৈ আৰম্ভ কৰিছে। সেইকাৰণে মই চৰকাৰক অনুৰোধ জনাম যে জাগা অনুযায়ী যিখিনি গরিব মানুহ আছে সেইখিনিক অলপ রিলিফৰ ব্যৱস্থা কৰিলে ভাল হয়। কাম কৰিব নোৱাৰাৰ কাৰণে আমি আজি বিশেষ অসুবিধা হৈ আছে, ধান চান সব মৰি গৈ আছে। এতিয়া মূলা আৰু যিবিলাক শাক পাচলি আমি খেতি কৰিছোঁ এইটো নগজা হৈছে, উঠাই নাই, আৰু যিবিলাক উঠিছে সেইবিলাকো এতিয়া ৰ'দত মৰি আছে গৰমত। সেইকাৰণে আমাৰ বিশেষ অসুবিধা হৈছে আৰু ঘৰত থাকিব নোৱাৰা হৈছে। এতিয়া ফেন চেনটো নাই, এনে আমি গাঁৱলীয়া মানুহ, এতিয়া ঘৰৰ তলত বহি আমি সময় কটাই আছোঁ। এইফালে খোৱা বোৱা নাই, মজদুৰি কৰিব পৰা নাই, সেইকাৰণে এতিয়া বিশেষ অসুবিধা হোৱাৰ কাৰণে আমি এতিয়া কি কৰিম বুলি উপায় নাপায় এতিয়া ৰাস্তাত ঘূৰি আছোঁ। হয়, বহুত কষ্ট হৈছে। হয়, আচলতে মজুৰি কৰা মানুহ, প্ৰতিদিনে দিন হাজিৰা কৰা মানুহ কিন্তু এই প্ৰচণ্ড গৰমত বাহিৰলৈ ওলাই যাব পৰা নাই, দিন হাজিৰা কৰিব পৰা নাই। আৰু এনেদৰে কিন্তু আজি কেইবাদিনৰ পৰা সমগ্ৰ অসমৰ লগতে টামাহাট অঞ্চল, টামাহাটৰ পৰা আৰম্ভ কৰি গোঁসাইগাঁওলৈকে কিন্তু একে দৃশ্য দেখা গৈছে। আৰু ইয়াৰ লগে লগে সময় হৈছে এটি বাতৰিৰ পৰা বিদায় লোৱা। নমস্কাৰ।